নমস্কাৰ বন্ধু বান্ধৱীসকল কলিয়াবৰী একাডেমীলৈ তোমালোকক স্বাগতম জনাইছোঁ। যোৱাকালি ভিডিঅ'টোত দুটা অংক বিশিষ্ট যিকোনো সংখ্যাৰ লগত 11ৰে 1 ছেকেণ্ডতে পূৰণ কৰিব পৰা এটা নিয়ম তোমালোকক দেখুৱাইছিলোঁ। আজি মই আকৌ 11ৰে পূৰণ যিকোনো সংখ্যাক 11ৰে খুব কম সময়ৰ ভিতৰত অৰ্থাৎ 5 ছেকেণ্ডত কেনেকৈ পূৰণ কৰিবা তাকে আজি দেখুৱাবলৈ বিচাৰিছোঁ। চোৱা, প্ৰথমতে সৰুৰ পৰা আৰম্ভ কৰিছোঁ, তাৰপিছত আমি ডাঙৰলৈকে যাম। ইয়াতে তিনিটা অংক বিশিষ্ট সংখ্যা, ইয়াত আমি কেনেকৈ কৰিছোঁ চাবা। 11ৰে পূৰণ 6টো আমি নমাই লৈ আহিলোঁ, তাৰপিছত 6 2 এই 6 আৰু 2 যোগ কৰিব লাগে। 6 2 8 পাতিলোঁ ইয়াত, আৰু 5 2 কিমান হ'ল, আকৌ 5 2 7, আৰু এই 5টো এইখিনিতে লিখি দিলোঁ। ইয়াৰ উত্তৰ এইটো। বৰ বেছি টান নহয়, 5 ছেকেণ্ডত। আকৌ চোৱা এইটো অংক, 1টো পাতিলোঁ, 8 1 9 পাতিলোঁ, 8 2 10 0 পাতিলোঁ, 1টো থাকিলে 7 2 9 লগত 1টো যোগ কৰি 10 হ'ল, 10 0 পাতিলোঁ, আকৌ 1 হ'ল, 7 1 8 পাতিলোঁ। পালোঁনে উত্তৰটো? এতিয়া চোৱা চবচে ডাঙৰ অংকটো। এই অংকটোত মন কৰিবা, খুব কম সময়ৰ ভিতৰতে মই অংকটো কৰি দেখুৱাম। তোমালোকে চাগে অংকটো দেখি ভয় খাইছা, একো ভয় কৰিব নালাগে। ইয়াতে চোৱা, 0 পাতিলোঁ, 4 0 4, 4 1 5, 7 1 8, 2 7 9, 6 2 8, 6 3 9, 3 0 3, 9 0 9, 9 0 আকৌ 9, 6 0 6, 6 2 8, 0 2 2, 9 0 9, আৰু এই 9টো আকৌ আগত পাতি দিব লাগে। এয়া আমি যোগ কৰিলোঁ, যোগ কৰি ইয়াতে পাতি যাব লাগে। পালোঁ? বোধ কৰোঁ তোমালোকে প্ৰেক্টিছ কৰিবা আৰু এনেদৰে খুব সহজে অংকবোৰ কৰিবলৈ চেষ্টা কৰিবা। ধন্যবাদ।